Welcome to our YouTube channel. Borkhetri College requirement is assistant professor, laboratory assistant, and laboratory bearer. Post kita hoise ene dhoronor assistant professor physics or babe ase 3 post, assistant professor chemistry er karone ase 3 post, assistant professor botany er karone ase 3 post, assistant professor mathematics er karone ase 3 post, assistant professor zoology er karone ase 3 post, laboratory assistant er karone ase 1 post, laboratory bearer er karone ase 4 ta post. Reservation of post. Post for reservation ase assistant professor physics er karone ase OBC aru MOBC er karone ase duta unreserved ase eta assistant professor chemistry karone ase EWS or karone ase eta ST Hills er karone ase eta aru unreserved ase eta aru assistant professor botany er babe ase OBC aru MOBC er karone reservation ase eta unreserved ase eta PWD er karone reservation ase eta assistant professor mathematics er karone ase ST Plains ৰ বাবে আছে এটা SC ৰ কাৰণে আছে এটা MOBC আৰু OBC ৰ কাৰণে আছে এটা assistant professor zoology ৰ কাৰণে EWS ৰ কাৰণে reservation আছে এটা OBC আৰু MOBC ৰ কাৰণে আছে এটা আৰু unreserved আছে এটা laboratory assistant ৰ কাৰণে আছে ST Plains ৰ কাৰণে আছে অকল এটা reservation আৰু laboratory bearer ফালে যদি আমি চাবলৈ যাও unreserved আছে এটা SC ৰ কাৰণে reservation আছে এটা আৰু EWS ৰ কাৰণে reservation আছে এটা OBC আৰু MOBC ৰ কাৰণেও ৰিজাৰ্ভেশ্যন আছে এটা যদি আমি এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যনৰ ফালে চাবলৈ যাওঁ এচিষ্টেণ্ট প্ৰফেচনৰ কাৰণে আপোনালোকক PhD ডিগ্ৰীটো লাগিব বাকীবোৰ আমাৰ ৱেবছাইটত ভিজিট কৰিলে আপোনালোকে ভালদৰে পঢ়ি কেনে ডিছক্ৰিপশ্যনবোৰ চাই ল'ব পাৰিব সকলোবোৰ আমাৰ ৱেবছাইটত ভালদৰে দিয়া আছে আৰু লেবৰেটৰী এচিষ্টেণ্টৰ কাৰণেও আপোনালোকক গ্ৰেজুৱেট হ'ব লাগিব ইন এনি ডিচিপ্লিন সায়েন্স কমাৰ্চ আৰ্টছ আপোনালোকে যিকোনো গ্ৰেজুৱেশ্যন লোৱা হ'ব লাগিব কিন্তু তাৰ লগত আপোনালোকৰ কম্পিউটাৰ এপ্লিকেশ্যনৰ 3 মাহৰ কোৰ্চ কৰা ডিপ্ল'মা এখন হ'বলৈ লাগিব আপুনি লেবৰেটৰী বেৰৰ কাৰণে অকল HLC পাছ হ'লেই হ'ব আপোনালোকে এপ্লাই কৰিবলৈ পাৰিব আৰু এই ক্ৰাইটেৰিয়াটো হৈছে আপোনালোকে 38 ইয়াৰ্ছৰ ওপৰত হ'বলৈ নোৱাৰে এজ ৰিলেক্সেশ্যন আছে এজ পাৰ গভৰ্ণমেণ্ট ৰুল আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ PRCখন ইম্পৰ্টেণ্ট হয় আপোনালোকৰ PRCখন লাগিবই আৰু আপোনালোকে লোকেল লেংগুৱেজটো জানিবলৈ লাগিব আৰু আপোনালোকে যদি আগতে ক'ৰবাত কাম কৰিছে গভৰ্ণমেণ্ট জব তেনেহ'লে আপোনালোকক তাৰে NOC লাগিব আৰু এপ্লিকেশ্যন বিলয়িং টু PWD এণ্ড EWS কেটেগৰীৰ মাষ্ট চাবমিট চাৰ্টিফিকেট ফ্ৰম কম্পিটেণ্ট অথৰিটি ইন প্ৰেছক্ৰাইবড ফৰ্মেট এজ পাৰ গভৰ্ণমেণ্ট অফ আছাম আৰু হাউ টু এপ্লাই এপ্লাই অফলাইন হ'ব গোটেইবোৰ বস্তুৰ কাৰণে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি কেনে কলেজৰ এড্ৰেছত পঠাই দিব লাগিব লগত ডিমাণ্ড ড্ৰাফ্টখন কাট কাটিব লাগিব 2000 টকীয়া এইটো হৈছে এচিষ্টেণ্ট প্ৰফেচৰৰ কাৰণে আৰু এচিষ্টেণ্ট লেবৰেটৰী এচিষ্টেণ্ট আৰু লেবৰেটৰী বেৰিয়াৰৰ কাৰণে আপোনালোকে কোনো ধৰণৰ ফি পে'মেণ্ট কৰিবলৈ নালাগে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন অকল কলেজৰ এড্ৰেছত পঠাই দিলেই হ'ব আপোনালোকৰ লাষ্ট ডেট আছে এপ্লাই কৰা আজিৰ পৰা আৰু 15 দিনলৈ মানে এডভাৰ্টাইজমেণ্টটো ওলোৱাৰ 15 দিনৰ ভিতৰত আপোনালোকে পঠাই দিব লাগিব আৰু এডভাৰ্টাইজমেণ্টটো আজি ওলাইছে 10 ছেপ্টেম্বৰ ত' আজিৰ পৰা আৰু 15 দিনলৈ আপোনালোকৰ হাতত টাইম আছে